আপে আছিল অথন্তৰৰ মূল আন্দা চিন আপ হাতত নাই কন্তু বৰসবাহলৈ মন্ত্ৰ আপৰ উচ্চাকাংক্ষাৰ বাবে বিপদত বিৰোধী হাৰিয়ানাৰ ফলাফল দেখি পুনৰ চিন্তিত হৈ পৰিছে ইণ্ডিয়া মিত্ৰজোঁটৰ সংগী দলসমূহ হাৰিয়ানাত ইণ্ডিয়া মিত্ৰজোঁটৰ অংশীদাৰ হিচাপে থকা দুটা দল কংগ্ৰেছ আৰু আপে পৃথকে পৃথকে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল বিগত 12 ছেপ্টেম্বৰ আছিল হাৰিয়ানাত মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন হাৰিয়ানাৰ নিৰ্বাচনক লৈ কংগ্ৰেছ দল যিমান ব্যস্ত আছিল তাতকৈ কোনোগুণে কম ব্যস্ত নাছিল আম আদমী পাৰ্টী ইণ্ডিয়া মিত্ৰজোঁটৰ অংশীদাৰ দলৰ ভিতৰত কংগ্ৰেছ আৰু আপে একেলগে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হোৱাৰ কথা আছিল যদিও অন্তিম পৰ্যায়ত আপে নিজাববীয়াকৈ প্ৰাৰ্থিত্ব প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰে হাৰিয়ানাত কংগ্ৰেছ আৰু আপে হাৰিয়ানাৰ নিৰ্বাচনৰ বাবে প্ৰথমে বুজাবুজিৰে প্ৰাৰ্থিত্ব আগবঢ়োৱাৰ সিদ্ধান্ত লৈছিল যদিও 10 ছেপ্টেম্বৰত আপে 20 গৰাকী প্ৰাৰ্থীৰ নাম নিজাববীয়াকৈ ঘোষণা কৰে আপে দিল্লী হাৰিয়ানা আৰু হাৰিয়ানা পঞ্জাব সীমান্তত অৱস্থিত 10টা সমষ্টি বিচাৰিছিল কংগ্ৰেছৰ পৰা কিন্তু কংগ্ৰেছে সেইকেইটা সমষ্টিত নিজৰ সমৰ্থকৰ আৱেগ অনুভূতিক গুৰুত্ব দি আপক এৰি দিয়াৰ বিষয়টোত হুহুকা পিছলা কৰি আছিল ফলস্বৰূপে 12 ছেপ্টেম্বৰত মনোনয়ন পত্ৰ দাখিলৰ দিনটোলৈ বাট নাচাই আপে প্ৰাৰ্থিত্ব প্ৰদান কৰে বিগত লোকসভা নিৰ্বাচনত কুৰুক্ষেত্ৰ সমষ্টিটো ইণ্ডিয়া মিত্ৰজোঁটে আপৰ আকুৰ্গু স্থিতিৰ বাবে এৰি দিয়াৰ পাছতো আসনখনত আপ পাৰ্টী পৰাজিত হৈছিল সেয়ে আপক অধিক আসন এৰি দি ইণ্ডিয়া মিত্ৰজোঁটৰ আসন কমাব খোজা নাই বুলি মন্তব্য কৰিছিল হাৰিয়ানাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ সিং হুদাই আপে ইয়াৰ পূৰ্বেও লোকসভা নিৰ্বাচনৰ সময়ত নিজাববীয়াকৈ প্ৰাৰ্থিত্ব দিবৰ বাবে আকুৰ্গু স্থিতি গ্ৰহণ কৰিছিল ফলত উপায়হীন হৈ গুজৰাট হাৰিয়ানা আৰু দিল্লীত এখনকৈ আসন এৰি দিছিল ইণ্ডিয়া মিত্ৰজোঁটে কিন্তু দলটো কোনো এখন আসনতেই জয়ী হ'ব নোৱাৰিলে সেয়ে আপৰ প্ৰাৰ্থীৰ জয়ৰ নিশ্চিতি নেদেখি কংগ্ৰেছে হাৰিয়ানাত আসন এৰি দিব খোজা নাছিল কিন্তু আপে হাৰিয়ানাৰ ক্ষেত্ৰত গ্ৰহণ কৰা সিদ্ধান্তই কংগ্ৰেছক ক্ষতি কৰিলে গৰিষ্ঠ সংখ্যক ৰাজনৈতিক বিশ্লেষকে হাৰিয়ানাত জয়ী হ'ব পৰাকৈ আপৰ সমৰ্থক নাই বুলি উল্লেখ কৰিছিল প্ৰতিষ্ঠান বিৰোধী ধৰ বাবেই কংগ্ৰেছৰ সম্ভাৱনা যথেষ্ট বেছি আছিল হাৰিয়ানাত বিজেপিয়ে হাৰিয়ানাত 39.10% ভোট লাভ কৰাৰ বিপৰীতে কংগ্ৰেছে লাভ কৰিছিল 39.09% ভোট ইফালে আপে লাভ কৰা ভোটৰ সংখ্যা আছিল 1.79% একাংশ ৰাজনৈতিক বিশ্লেষকৰ মতে অৰবিন্দ কেজৰিৱালৰ মুক্তিত সহায় হ'ব বুলিয়েই কংগ্ৰেছৰ বিৰুদ্ধে প্ৰাৰ্থী থিয় কৰাইছিল আপে আপৰ প্ৰথমখন প্ৰাৰ্থী তালিকা ঘোষণাৰ এটা দিন পাছতেই মুকলি আকাশৰ তললৈ আহিছিল আপ হাৰিয়ানা নিৰ্বাচনৰ পূৰ্বে কেজৰিৱালে মুক্তি লাভ কৰিছিল কেজৰিৱালৰ আৱেগিক প্ৰচাৰে তেওঁৰ গৃহ ৰাজ্যৰ জনতাক কিছু পৰিমাণে হ'লেও প্ৰভাৱান্বিত কৰিছিল জয়ী হ'ব পৰাকৈ নহয় বৰঞ্চ ভোট ভাঙিব পৰাকৈ দক্ষ আছিল আম আদমী পাৰ্টী আৰু তাৰ স্পষ্ট প্ৰমাণ পোৱা গ'ল হাৰিয়ানাৰ নিৰ্বাচনত ইয়াৰ পূৰ্বে গুজৰাটতো আপে অকলেই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল আনকি আপে গুজৰাটৰ বাবে মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থীৰ নামো ঘোষণা কৰিছিল পাছত মাত্ৰ 5খন আসনত সীমাবদ্ধ থাকিবলগীয়া হোৱাত অৰবিন্দ কেজৰিৱালে নিজ মুখেৰে কৈছিল যে তেওঁলোকে ৰাষ্ট্ৰীয় দলৰ মৰ্যাদা লাভৰ বাবেহে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল সঁচাকৈ গুজৰাট নিৰ্বাচনত জয়ী হোৱাৰ পাছতেই ৰাষ্ট্ৰীয় দলৰ মৰ্যাদা লাভ কৰিছিল আপে আপৰ এই ভূমিকাই পুনৰ অথন্তৰ ঘটাব নেকি অনাগত নিৰ্বাচনসমূহত ইয়াকে লৈ চিন্তিত হৈ পৰিছে বিৰোধী শিবিৰ